এতিয়া আমাৰ দৰ্শকেও গম পাব দীপেনৰ বিষয়ে, তেন্তে কি কি গম পাব, কি কি কুৱেশ্যন আছে এইখিনিত আমি চাই লৈছোঁ অকণমান। এতিয়া আমাৰ কুৱেশ্যন ৰাউণ্ড আছে, ৰাতিপুৱাৰ পৰা সন্ধিয়ালৈকে মানে যেতিয়ালৈকে সূৰ্যটো ডুব নুডুব হয় তেতিয়ালৈকে সচেতন। যেতিয়া সূৰ্যটো ডুব নুডুব হয় 8টা-9টা মানলৈকে পাহৰি যায়, আকৌ 9টা মানৰ পৰা সচেতন হয়। মানে মোৰ এটা প্ৰব্লেম আছে এবনৰ্মেল, মানে মোৰ গধূলি বহুত ভোক লাগে, মানে ৰাতিপুৱা পৰা মেইনটেইন কৰিব পাৰোঁ, মানে একদম নাখাওঁ দেই, কাৰ্বছ নো কাৰ্বছ কিবা এনেকুৱা টাইপৰ। কিন্তু যেই 5টা বাজিলে, 5টা বজাত মানে মোৰ ভোকটো লগা আৰম্ভ হৈ যায়, মই ঠিকছে খাই দিওঁ তাৰপিছত। মানে কি হয়, ইন শ্বৰ্ট মই কিন্তু বহুত বেছি হেল্থ কনচিয়াছ নহয়, একচুৱেলি হ'ব লাগে মই নহয়, মানে আৰু এটা শ্বুটিং থাকিলে বা কাম থাকিলেতো এই চব পাহৰিয়ে যাওঁ, খাব লাগে যে শুব লাগে চব পাহৰি যাওঁ, মানে কামটোত বেছিয়ে সোমাই যোৱা নিচিনা হয়, অকণমান মোৰ অলপ প্ৰব্লেম আছে এইবিলাক। চ' সেই ক্ষেত্ৰত মই কিন্তু কেতিয়াও এডভাইচ নকৰোঁ যে মানে এনেকুৱা হ'ব লাগে, ইউ শ্বুড বি হেল্থ কনচিয়াছ, মই কিন্তু নহয়। সঁচা কথা, নেক্সট কুৱেশ্যন এইখিনি চাই লওক। এফবি, টুইটাৰ, ইনষ্টাগ্ৰাম ক'ত বেছি সক্ৰিয় এক্টিভ হৈ থাকে দীপলিনা? কোনটো সেইটো মই ক'ম নে ক'ব লাগিব? আৰু ফেচবুকত তাৰমানে প্ৰফাইলত বহুত বেছি এক্টিভ নাথাকোঁ, পেজখনত অলপমান এক্টিভ থাকোঁ, কাৰণ পেজতে মই যিমানখিনি প্ৰফেচনেল পোষ্ট থাকে মই পেজ আৰু ইনষ্টাগ্ৰামত দিওঁ, গতিকে সেই কথাবিলাক ইণ্টাৰেক্ট কৰিবৰ কাৰণে মই সেই পেজত আৰু বেছিকৈ ইনষ্টাগ্ৰামত। টুইটাৰটো সদায় ভাবোঁ যে কৰিম কৰিম কৰিম, বা টুইটাৰটো খুব হৈ উঠা নাই এতিয়ালৈকে। ৰাজনীতিলৈ যোৱাৰ মন আছে নেকি দীপলিনাৰ? মই তাকে ভাবিছো, এই প্ৰশ্নটো আহোঁতে ইমান কিয় অহা নাই তাৰমানে। ৰাজনীতিটো এতিয়াও আছে, নাই নাই মোৰ কোনো ধৰণৰ পৰিকল্পনা নাই, কাৰণ চবৰে কাৰণে বিভাগ ভগৱানে দি পঠিয়াইছে, কিন্তু সমাজৰ বাবে সেৱা কৰাৰ তোমাৰ এটা মন আছে। সমাজ সেৱা কৰিবৰ কাৰণে কেৱল ৰাজনীতিত থাকিব, সক্ৰিয়ভাৱে সেইটো কথা নাথাকে, গতিকে মই সেইটো ডিপাৰ্টমেণ্টত মই বিলং নকৰোঁ, মই বেলেগকে থাকিব বিচাৰিম, কিন্তু ৰাজনীতিত আমি সকলোৱে আছোঁ। কিন্তু খং আচলতে উঠে, পটকে উঠি যায়, কিন্তু সেই একে সেই পটকে কমিও যায়, তাৰমানে নাথাকে, আৰু বেয়া লগাটো বেছি আছে। বেয়া লগাটো মানে এনেকুৱা এনেকুৱা মুহূৰ্তত বেয়া লাগে, সেইটো মানে আনবিলিভেবল, আপুনি মানে বিশ্বাস নকৰিব। এটা মোক কৈ দিয়াচোন যাতে মই অলপ এৱেৰ হৈ থাকিব পাৰো। মানে এই ধৰক আমি প্ৰগ্ৰেম যাব ওলাইছো, মানে বেয়া লগা মানে দুখ লগা, ওকে দুখ লগা, কান্দি দিয়া, মানে পেনিক সিচুয়েশন এটা হৈ যায়, ওকে ডিপেন্ডে কান্দিও দিয়ে তেনেকুৱা সিচুয়েশনত বহুত বাৰ। তো এনেকুৱা যে আমি যাব ওলাইছো, ঘৰৰ পৰা তেন আমি যে গাড়ীখনত বহি আছো, আহিলে খুৰী আৰু খুৰা ওপৰত থাকে, সিহঁতৰ ফাৰ্ষ্ট ফ্লোৰ, এনেকে চালি কান্দি দিলে, কিয় কান্দিলা, মাহঁতক এৰি গৈ আছো, ৰাতিটো আহি আছো, কৈছা হ'লেও বেয়া লাগে, কেনেকে চাই আছে চোৱা, এনেকুৱা ধৰণৰ চিটুৱেশ্যন আহে। তাৰপিছত অকণমান সময় লাগে আৰু, একো নহয় আহি আছো আমি, গান গাম আৰু আহি, হ'লেও বেয়া লাগে, এনেকুৱা ধৰণৰ। এবাৰ এটা মই ক'ব পাৰোঁনে ইণ্টাৰেষ্টিং কথা, আমি এটা শ্ব'ত গৈছোঁ আৰু, শ্ব'ত ভালপোৱা মানুহ থাকে অজস্ৰ, তো ইমান অজস্ৰ মানুহৰ লগত ফটো ফটো তোলাটো সম্ভৱ কথা নহয়। যদি 10,000 মানুহ আছে, 5,000 মানুহে বিচাৰে যে ফটো এখন উঠো, আৰু সেইটো তেওঁলোকৰো ভুল নহয়, আৰু আমি মানে দীপলিনা ডেকাই উঠিব নোৱাৰাটো তেওঁৰ ভুল নহয়। তাৰপিছত মই এনেকে আমাৰ মানুহ যিটো মেনেজমেণ্ট টীম থাকে, মই ক'লো যে সোনকালে লৈ আহা, ব'লা যাওঁ আৰু, তো গুচি আহি আছো, আহি থাকোঁতে মানে গেট এখন আছে, গেটখন এনেকে বন্ধ কৰি দিলে আৰু আমি ইটো পাৰে আহি গ'লো। মোৰ হঠাৎ ভয় লাগিল যে কি হ'ল, মানে কান্দি দিলে মানে অলপ বেলেগ বেলেগ কথা মূৰত আহি গৈছে, মানে
মই খুদিলো যে কি হইছে কি হইছে আৰু জি জি হকল অৰগেনাইজাৰ আছে তেওঁলোকো এ ভয় খালে যে কিবা এটা হল জাগে আমি এটা ব্লেম কৰি যাব মই মানে একদম বুজি পোৱা নাই যে কি হল ওচৰত দেখোন কোনো নাই ময়ে আছিলো তাৰ পিছত মই খুদিলো কি হল কি হল কি হল যে মানুহবিলাকে এনেকে আছিল ফটো উঠিব খুজিছে নোৱাৰিলে মানুহবিলাক আহিছিলে তুলিবলে ফটো মইও গৈছো মোৰ ভাল লাগে খুব তুলি পেলাই তাৰপিছত হঠাৎ যে গেটখন মাৰি দিলে বিৰাট প্ৰকাণ্ড গেট এখন আছিলে তাৰমানে মানুহবিলাকে এনেকৈ ৰৈ গ'ল তাৰমানে কিবা সেই চিটুৱেশ্যনটো ইমান এনেকুৱা লাগিছে তই ইহঁতৰ কাৰণে গান গাইছ তই এনেকুৱা মানে নিজৰ ওপৰত মোৰ গিল্টি ফিল হৈ গৈছিল যে মই কিয় এইটো সুবিধাকণ দিব পৰা নাই তাৰমানে সেই তেতিয়া মানে মোৰ সেই চিটুৱেশ্যনৰ লগত মই অকণমান মোৰ ব্ৰেকডাউন এটা মই ব্ৰেকডাউন হৈ যায় আৰু সেইটো মানে অকণমান বেছি ইম'চনেল হোৱাৰ কাৰণে মোৰ পটককৈ হয় বাৰু সেইটো এটা বেলেগ কথা আৰু নেক্সট কুৱেশ্যন কি আছে এইখিনিতে আমাৰ হাতত দীপলিনাৰ ডায়েল লিষ্টত প্ৰথম নামটো কাৰ থাকিব পাৰে বাৰু সেইটো দীপলিনাৰ নাই মোৰ বেছিভাগ কমলৰ তাতে থাকে বিকজ আমি এনি টাইম গোটেই দিনটো তাৰমানে কামৰ কথাই পাতি থাকোঁ আৰু কিবা এটা প্ৰয়োজন হ'লে চাগে কমলকে কোৱা যায় আৰু লগতে থাকে বাৰু সেইটো আৰু কেনেকে ৰাজহুৱা কৰিম ন নেক্সট কুৱেশ্যন কমলে বাৰে বাৰে কৈছে কৈ দিয়া না মায়ে কয়নে আজি ঘৰতে আছ অলপ কাম কৰ কয়নে তেনেকে সঁচাই কৈছেগে ন মোক কমলে আনচাৰ দি দিছে মায়ে কয়নে আজি ঘৰতে আছ মানে এটা কোৱেশ্চন হ'ব নালাগে তাৰমানে সেইটো সদায় কয় তাৰমানে এইটো ৰেগুলাৰ কোৱেশ্যন হয় আৰু মায়ে যদি চাই আছে মায়ে বিৰাট ফূৰ্তি পাব কাৰণ কি মই লাভ পাইছোঁতো মানে কি হয় ঘৰৰ কামৰ ক্ষেত্ৰত অকণমান এলি হোৱা মই কিন্তু মই খানা বনাই ভাল পাওঁ যদি কোনোবা যোগাৰ কৰি দিয়ে যোগাৰখিনি অলপ এলাহ লাগে ভাল বনাইছে নাই কোৱাচোন চিকেনটো ভাল বনাই ন বাগিচা মাজতে কৰিছো গোটেই বেলকনিখন সজাইছো কোৱা ন ভালকে অলপমান ভাল গুণো কোৱা ক'ব পাৰা বিৰাট ভাল বনাইছিলো মানে নিজে কৈছো চৰি চৰি অলপ চেল্ফ অবচেছ যেন লাগিছে কিন্তু মই ভালেই বনাইছিলো আৰু মানে সেই অলপ মুডি মানে ঘৰুৱা কামত অকণমান এলেহুৱা আচলতে এলেহুৱা নহয় হয়তো মই সদায় সৰুৰে পৰা ভাবি থাকিলো যে মা আৰু বাৰ কাৰণেহে আৰু কিচেন ডিপাৰ্টমেণ্টটো মোৰ নহয় আৰু এইটো মা আৰু বাৰ হয় মোৰ নহয় মোৰ মানে বেলেগ আৰু তেনেকুৱা ধৰণৰ কিবা এটা চাইকলজি আছিলে বাৰু আছিলে গতিকে এতিয়া বা নাই বা বিয়া হৈ গ'ল চ' বা মানে মোৰ বা নহয় ছেকেণ্ড মা আৰু মোৰ দুইগৰাকীয়ে মানে মোৰ মা নিচিনা বাও মানে সেই বাবিলাকৰ যে এটা থাকে পুৰা ক্ল'জনেছ সেইটোও নাই তাৰমানে পুৰা মা টাইপ ষ্ট্ৰিক্ট মানে মোৰ ক্ষেত্ৰত চ' সেই দুগৰাকীৰ পৰা মই সেইখিনি নাপালো তাৰমানে সেইকাৰণে হয়তো সেনেকুৱা হ'ল কিন্তু এতিয়া মই কাম কৰোঁ মই আৰু মোৰ আটাইতকৈ প্ৰিয় কাম কি জানে নাই মই ঝাৰু মাৰি খুব ভাল পাওঁ হয় নাই কোৱা বাকী মাছ বনাবলৈ ইমান নাজানো নেক্সট কুৱেশ্যন দীপলিনা ইমান ধুনীয়া কেলে বাৰু কোৱাচোন এইটো কুৱেশ্যন পিছে আমাৰ নয়ন দাই সুধিছে মোক সুধিবাচোন এইটো কুৱেশ্যনটো অকণমান হেৰি কি বুলি কয় যুক্তিহীন প্ৰশ্ন যুক্তিহীন নহয় ইয়াত যুক্তি নাই যুক্তি আছে কাৰণ ধুনীয়াটো দীপলিনা যেতিয়া সোমাই আহিছে আমাৰ মেম্বাৰে কৈছে দীপলিনাৰ চুলিকেইডাল ইমান ধুনীয়া দীপলিনাৰ চিন ইমান ধুনীয়া স্মাইল স্মাইলটো অৱশ্যে মই খুব ভাল পাওঁ দীপলিনা এবাৰ হাঁহি দিবা এইটো নহয় আচলতে ধুনীয়াটো
এই প্রশ্নটো মানে অলপমান হেৰি মোৰ লজিক থাকা বুলি নাভাবো, তাৰমানে কিয় নাভাবো, কাৰণ ধুনীয়াটো সকলোৰে কাৰণে বেলেগ হয়নে, কমলৰ কাৰণে আমাৰ সদায় ক্লেশ হৈয়ে থাকে, কাৰোবাক যদি ভাল লাগে এগৰাকী ভাল লাগিছে দেই, মই কৈছো মোৰ ভাল লগা নাই, এনেই আৰু ভাল লাগিছে মানে আমিতো পাৰ্চনেলি নাজানো দিয়াচোন, ফিজিকেলি চাই পেলাইহে কওঁ, গতিকে সেই ধুনীয়া ক্ষেত্ৰত নয়ন দাৰ ক্ষেত্ৰত তেওঁ মোক ধুনীয়া পাইছে, থেংক ইউ ভেৰি মাছ, কিন্তু বেলেগ এগৰাকীৰ মতে নহ'বও পাৰোঁ, গতিকে মই নাজানিম, তাৰমানে মই যেনেকৈ বনাইছে তেনেকৈ প্ৰথমতে পাতিছিলো তেনেকুৱা ধৰণৰ চাগে, যিটো দীপলিনাইও বহুত শ্ব'ত আগতে কৈছে যে মই বহুত শ্ব' মানে প্ৰতিখন শ্ব'তে কওঁ মই এইটো কথা, কাৰণ মাজতে বহুত বেছি হৈ গৈছিলে সেইটো, মানে সেই বস্তুটোৱে মোক কোনোবা এটাখিনিত অলপ অসুবিধা দিছিলে, সেইটো মই অলৰেডি বহুবাৰ কৈছোৱেই, মানে আই কেণ্ডি হ'ব নাই বিচৰা, তাৰমানে কাম কৰিব বিচাৰিছোঁ, একচুৱেলি দীপলিনাৰ কামবোৰ ইমান ধুনীয়া, অভাৰঅল মানুহে তাতেই ধুনীয়াটো বিচাৰি পাই দেখে, সেইটো আটাইতকৈ ভাল লগা কথা, তাৰমানে সেইটো কাৰণে মই তেওঁলোকৰ বা দৰ্শকৰ প্ৰতি মই চিৰ কৃতজ্ঞ, কিন্তু এনেকৈ কৈ দিলে মানে মোৰ অকণমান কোনোবা এটাখিনিত অকণমান চাগে অলপমান অসুবিধা হয় মোৰ। এইখিনিতে তুমি পিছে কমাৰ্চৰ আড্ডাৰ সেই কফি কাপ মিছ কৰা নে নাই, কিন্তু অ ডেকাদাৰ কফিটা ডেকাদাৰ কফি অ এটো লকডাউনত তুমি ইমান ব্যস্ত হৈ পৰিলা, বেলেগ এখন পৃথিৱীত আমি কোমাই পৰিলো, তাৰ আগত কমলে কফি খাবলৈ যোৱা ক'ত কম পালে, মানে ৰাজাৰা বা এইবোৰ কথা অলপমান মানে মোৰ ক্ষেত্ৰত মানে তোমাৰটো ধৰা এতিয়া কিছু ৰাজহুৱা জানে আৰু মোৰটো অলপ তোমালোকে হঠাতে খাবলৈ আৰু আমাৰ বন্ধু বিলাকৰ লগত লগ লাগি কফি কাপৰ মাদকতাটো মানে এটা বেলেগ লেভেল পাইগে, কিন্তু আমাৰ দৰ্শকলৈ জনাই দিওঁ দীপলিনাই চাহ নাখায়, গাখীৰ চাহ নাখায়, গাখীৰ চাহ নাখাওঁ, ৰঙা চাহ খাওঁ, মানে চাহটো মানে এনেই খাব লাগে খাওঁ, কোনো মানে সেই তলব বুলি কয় যে হিন্দীত সেইটো নাহে, মানে বস্তুটো দীপলিনা, এতিয়া যদি আমি কমলৰ কথালে আহোঁ, কমলে ডিৰেকশ্যনো কৰিছে এখন শ্বৰ্ট ফিল্ম, বিভিন্ন ফেষ্টিভেলতো গৈছে, নিনাদ ছিলেকশ্যনো হৈছে, নিনাদ এইখনৰ বিষয়ে অকণমান জনাবা নেকি? নিনাদৰ আগতে আচলতে মই এখন কৰিছিলোঁ ব্যক্তিগতভাৱে, আজি চাই মোৰ ভাল নালাগে এইখন, সেইখনত মই ব্ৰহ্মপুত্ৰ ভেলি বুলি এটা ফেষ্টিভেল হয়, সেইখনত মানে হেৰি এটা এৱাৰ্ডো পাইছিলোঁ, তাৰপিছত নিনাদ বুলি এখন চিনেমা সেইখন কৰিলোঁ, দুবছৰ হ'ল, তাৰপিছত চাৰি পাঁচটামান ফেষ্টিভেলত গ'ল সেইটো, তাৰপৰা তিন নম্বৰখনৰ কথা ভাবি আছো, কি বা হয় নাজানো আৰু, গতিকে অকণমান ক্লিপিং চেখিতে নিনাদৰ আমি দেখুৱাই দিছোঁ আমাৰ দৰ্শকক, আৰু মানে নিনাদখন মই সদায় কৈ থাকোঁ প্ৰমোট কৰিব লাগে, মানে কমলে সদায় পিছুৱাই থাকে এই ক্ষেত্ৰত, আজি মানে মই স্পেচিয়েলি থেংকছ টু ইউ যে এই শ্ব'টো, বিকজ মানুহৰ যদি কিবা কাম ভাল থাকে এইটো দেখুৱাব লাগিব ন মানুহক, তেওঁ এইটো অলপ পিছুৱাই থাকে, আজি ভাল লাগিছে মোৰ, গতিকে অকণমান এইখিনিতে ক্লিপিং দেখুৱাই দিছোঁ নিনাদৰ, আউটো বৰুৱাই কেইদিন বা আৰু বাচি থাকোঁ, কি নিমাহ বগী থাকে ঘুমে থাকবা নৰা, তোৰ দেউতা দেখ আজিকালি বৰকে মনত পৰে, মৰাৰ আগে আগে যদি একবাৰ দেখা পালোঁ হয় মোৰ আত্মাই শান্তি পালা হয়ে, মাই এ মাই মায়ে এ কি আছে তোৰ, এ মাই মাই আছিল তোমাৰ ডিৰেকশ্যনৰ নিনাদ চুটি ছবিখন, বিভিন্ন এৱাৰ্ডতো ফেষ্টিভেলতো গৈছে এই ছবিখনে নহয় জানো, গতিকে আমি আশা কৰোঁ আৰু ধুনীয়া ধুনীয়া ডিৰেকশ্যন কৰি যাব, আৰু লগতে অভিনয়টো যাতে আকৌ বেক হৈ আহিব পাৰা ইন কেছ, খুব ভাল লাগিব এজ এন এক্টৰ চাবলৈ পালে, অভিনয়
দীপলিনাই গানত লব বুলি মোক অ দিক্ষুৰ প্ৰায় আমি ভিডিও দেখিছো গানত আছে দিক্ষুৰ গানত আছে মানে হেবিলাক আসলে কি পংকজ দাৰ লগত মোৰ খুব দাদা ভাইৰ সম্পৰ্ক পংকজ ইংটি অ পংকজ ইংটিৰ লগত তো পংকজ দাক মানে মাঝে মাঝে কৈছিলো আৰু মন গলে যে বহুত দিন কেমেৰা এটা ইচ্ছা থাকেতো ক্ৰিকেট বাদ দিলেও মানে গৈ মেলি এনেকে দিব এটা মন থাকেতো এক্টৰ হম বুলিয়ে যিহেতু সপোন লৈ আহিছিলো কেতিয়াবা মন যায় যে আগৰ ফালে চাওঁ কিন্তু এতিয়া বুজি পালো মই ৰিচেণ্ট আমি এখন চিনেমা কৰি আছো চিনেমাখনৰ কাৰণে মোক এটা কেৰেক্টাৰত লৈছিল কিন্তু এটা চিন কৰি উঠাৰ পিছত মই ডিৰেক্টৰ হিমাংশু দাক ক'লে যে দাদা মোৰ দ্বাৰা নহ'ব আচলতে মই ভাবোঁ মানে মানুহে যি ভাল পায় কৰি থাকিব লাগে কাৰণ জীৱনটো ইমান বেছি আনপ্ৰেডিক্টেবল ইমান খন্তেকীয়া গতিকে যি ভাল পাই কৰিব লাগে খালি মানে আনৰ ক্ষতি নহোৱাকে সেইটো আটাইতকৈ ইম্পৰ্টেণ্ট পইণ্ট আনৰ ক্ষতি হ'ব নালাগে কাকো মানে নুকচান নহোৱাকৈ নহীঁ হোৱা চাহিয়ে নুকচান নহীঁ হোৱা চাহিয়ে আপোনাৰ কাম কৰতে ৰহনা চাহিয়ে কেইখনমান ফটো দেখুৱাম হোৱাট কামছ টু য়ৰ মাইণ্ড আপোনাক বতানা হে চোৱাৰ লগে লগে প্ৰথম শব্দটো বা এটা শব্দ যদি ক'ব আৰু ভাল লাগিব ফটো কেইখন আমি চাই লৈছো এয়া অ আইমিবা য়োগা কৰি আছে আইমিবা বিৰাট ফিট হয় গতিকে মই ফিটনেছৰ খুব ফেন তেখেতৰ ওকে নেক্সট ফটো অ বৰখাবা তোমাৰ ফেভৰিট এক্ট্ৰেছ মোৰ ফেভৰিট এক্ট্ৰেছ মানে মই খুব ভাল পাওঁ মানে এক্টিং ৱাইজ এণ্ড তেওঁৰ কথা কোৱা শৈলী মই বিশেষকৈ এই দুটা স্কিলছ তেখেতৰ খুব ভাল পাওঁ নেক্সট ফটো দীক্ষুদা তেখেতে মোৰ প্ৰথম নাচো নাচো লাগি যায় মনত নপৰে প্ৰথম মনত পৰে মোৰ হেৰি তেওঁ মোৰ প্ৰথমটো চ'ল' গীত দীক্ষুদাই নিৰ্মাণ কৰি দিছিলে উৰি উৰি যায় বিজেতা পাটগিৰি তেখেতে লিখিছিলে গতিকে দীক্ষুদাৰ এই ফটোখন দেখি পেলাই মোৰ উৰি উৰি যায়লে মনত পৰিছে নেক্সট অ' মা কি ক'ম তৰালি বা আচলতে ভাল লাগে খুব ভাল পাওঁ তেখেতক সন্মান কৰোঁ শ্ৰদ্ধা কৰোঁ ভাল হওক তেখেতৰ খুব ভাল পাওঁ তেওঁক মোৰ সকলোৰে মৰম ইয়া তৰালি বা থেংক ইউ আৰু সাকে ফটো অ'কে আৰু ফটো নাই গতিকে আজি দীপলিনা কাষৰ পৰা পালোঁ দৰ্শককো আমি চেষ্টা কৰিলোঁ কণ্ঠৰ ধুনীয়াকৈ গীত শুনাবলৈ আৰু কমল আজি তোমাক পালোঁ তেনেকৈ বহুত ভিতৰৰ ভিতৰৰ কথা উলিয়াবলৈ চেষ্টা কৰিলোঁ আৰু কিবা আছে নেকি আৰু কোনোবা ভাল লাগিলে সঁচাকৈ হোমৱৰ্কটো আৰু আমি দুইজনে আজি প্ৰথম এনেকে আহিছো মানে কি হয় আমাৰ মোৰ পেজত বা ইনষ্টাগ্ৰামত এটা অফিচিয়েল নাম্বাৰ আছে নাম্বাৰটো হৈছে কমল পৰাণৰ গতিকে মানুহেও মানে জানিব বিচাৰে সেই মানুহজন কোন তাৰমানে বিচাৰি পেলাই ফোন কৰে কিন্তু সদায় কমলৰ মাতটো শুনা পায় গতিকে এইজনে সেইজন মানুহ বহুতে গালিও খাইছে কৰি দিয়া নাই কৰি দিয়া প্লিজ ৰাতি দুটা বজাত ফোন কৰি ক'ত লাগিছে বুলি সোধে মোবাইল ফোনত ফোন কৰি ক'ত লাগিছে তাত অকল সীমাবদ্ধ নাই বাৰু ৰাতি বেলেগ বেলেগ ভয়ংকৰ কিছুমান কথা আছে গতিকে সেইজনে এইজন ব্যক্তি এইবিলাক ভাল লাগি থাকে দীপলিনাক বিচাৰি যিসকলে ফোন কৰে নিশা দুই বজাতো এইজনে হৈছে সেই ব্যক্তি ফোন ৰিচিভ কৰে আৰু পিছৰখিনি গম পাইছে এনি থেংক ইউ চ' মাছ আজি বিৰাট ভাল লাগিল এনেকৈ লগ পালোঁ দীপলিনাক আৰু কমল আৰু যোৱাৰ আগতে আমাৰ দৰ্শকসকলক কিবা ক'ব বিচাৰিবা নেকি শাৰদীয় দুৰ্গোৎসৱৰ মই বহুত বহুত শুভেচ্ছা জ্ঞাপন কৰিছোঁ আচলতে দুৰ্গা পূজা বুলি ক'লে এনেই ভাল লাগি থাকে আৰু যদিও বা আমাৰ মাজৰ পৰা COVID-19 সম্পূৰ্ণ ঠিক হোৱাগৈ নাই ৰিপৰ্টছৰ মতে গতিকে সেই ক্ষেত্ৰত আমি সকলোৱে সচেতন হৈ পেলাই পূজা চাবলৈ যাব মাস্কখন কিন্তু পৰিধান কৰিবলৈ নাপাহৰিব সেইটো আটাইতকৈ ডাঙৰ কথা আৰু যিসকলে ভেকচিন লোৱা নাই ভেকচিন লৈ ল'ব যদিও বা সম্পূৰ্ণ ভেকচিনটোৱে যে ভাল ট্ৰিটমেণ্ট দিব সেইটো নহয় কিন্তু এটা পৰ্যায়লৈকে তেওঁ প্ৰটেকশ্যন এটা দিয়ে বা এটা শ্বিল্ড হিচাপে কাম কৰে গতিকে ভেকচিন ল'ব আৰু মোৰ আলসুৱা গীতটি শুনিব আশা কৰোঁ ভাল পাব আৰু বহুতো প্ৰজেক্টছ লৈ আহি আছোঁ আপোনালোকৰ বাবে আমাক মৰম দি থাকিব উইকেণ্ড ক্লাব বহুত বেছি মিলিয়নত ভিউ হওক
থ্যাংক ইউ, বহুত ধন্যবাদ। বহুত দিনৰ মূৰত এনেকৈ আচলতে কেমেৰা সন্মুখত আছো যে অলপমান দিগদাৰীও হৈ আছে, পিছফালে থকা মানুহ যে। অঁ, কেমেৰাৰ পিছফালে থকা মানুহ। এতিয়া তোমাক কওঁ, তুমি যিবিলাক কথা কৈছা, আভি তুম আভি পতা চলেগা, চিকেন ভি নেহি মিলেগা ঘৰ পে। দেখ ৰাম, এনিৱে হসাকে টাইমেটক আমি টাইমেটখনটো সদায় ফ'ল' কৰি থকা যায়, আমি প্ৰতিটো নিউজ বা প্ৰতিটো অনুষ্ঠান আমি চাওঁ। টাইমেটত আগতে কেতিয়াও অহা নাছিলোঁ মই, আজি ফৰ দি ভেৰি ফাৰ্ষ্ট টাইম মই টাইমেটত আহিছোঁ। মোৰ খুব ভাল লাগিছে, স্পেচিয়েলি জাৰাবা, তোমাক লগ পাই খুব ভাল লাগিল, আৰু টাইমেটৰ এই এক্সক্লুচিভ শ্ব'টোৰ এটা পাৰ্ট হৈ পেলাই খুব ভাল লাগিল। থেংক ইউ চ' মাছ, থেংক ইউ চ' মাছ। আৰু এইখিনিতে সামৰিছোঁ আজিৰ উইকেণ্ড ক্লাব।